দুধনৈত নিশা বন বিভাগৰ বৃহৎ অভিযান। চোৰাং কাঠ ব্যৱসায়ৰ বিৰুদ্ধে অভিযান চলাই অসম মেঘালয় সীমান্তৰ পৰা জব্দ 52টা শাল গছৰ খুন্দা। চোৰাংকৈ সৰবৰাহ কৰিবলৈ লওঁতেই বনকৰ্মীয়ে জব্দ কৰে প্ৰায় 1,20,000 টকাৰ মূল্যৰ কাঠখিনি। অভিযোগ মতে দীৰ্ঘদিনৰ পৰাই চোৰাং ব্যৱসায়ীয়ে চলাই আছিল চোৰাং কাঠৰ ৰমৰমীয়া বেহা। এক গোপন সূত্ৰৰ পমখেদি দুধনৈ খণ্ড বন বিষয়াৰ নেতৃত্বত চলা অভিযানত জব্দ হয় বৃহৎ পৰিমাণৰ কাঠখিনি। উল্লেখ্য যে বন বিভাগে যিমানে কঠোৰ নহওক কিয় তাৰ মাজতে বনকৰ্মীৰ চকুত ধূলি দি চোৰাং ব্যৱসায়ীয়ে সময়ে সময়ে চোৰাং কাঠ সৰবৰাহ তথা অবৈধ শালগছৰ ব্যৱসায় চলাই গৈছে। অভিযানত কোনো চোৰাং কাঠ ব্যৱসায়ী কৰায়ত্ব কৰিবলৈ সক্ষম নহল বন বিভাগ। যোৱাকালি এটা বৃহৎ অপাৰেশ্যন হ'ল। অপাৰেশ্যনটো অনুসন্ধান আজি 3-4 দিনৰ পৰা কৰি আছিলোঁ। আমি আসাম মেঘালয় বৰ্ডাৰৰ পৰা কিছু পৰিমাণে কাঠ তাৰমানে যোৱা বুলি শুনি আছিলোঁ। কথাটোৰ বিষয়ে আমি বহুত তদন্ত কৰিছিলোঁ। তদন্তৰ অন্তত আমি গম পালোঁ হয় যিবিলাক কাঠে আৰু এঠাইত জমা কৰি গাড়ীৰে লৈ যায়। সেই সুযোগতে আমি গাড়ীৰে ব্যৱস্থা কৰিছিলোঁ কিন্তু গাড়ী ধৰিব নোৱাৰিলোঁ। অৱশেষত কালি আমি চিলোক বাখৰাপাৰা অঞ্চলত এটা 2 ঠাইত তাৰমানে জমা কৰি থোৱা কাঠ পাই আমি জব্দ কৰি দুধনৈ খণ্ড বন কাৰ্যালয়লৈ লৈ আহোঁ। কি কাঠ এইবিলাক? এটা গোটেইখিনি শাল কাঠে। ইয়াৰ আনুমানিক মূল্য মোটামুটি ধৰক আপুনি 1,10,000 পৰা 1,20,000 হ'ব আনুমানিক। দুধনৈ পৰা নৱজিত ৰাভা, ৰিপৰ্ট এনি ভাৰত 24। এনি ভাৰত 24ৰ প্ৰথম প্ৰয়াস জুবিন গাৰ্গৰ গীতৰ প্ৰতিযোগিতা। জুবিনৰ গানে কি আনে? অডিশ্যনৰ বাবে যোগাযোগ কৰক 8638661821 আৰু 8812831556 নম্বৰত। এনি ভাৰত 24ৰ উদ্যোগত এটা নতুন সংগীতৰ প্ৰতিযোগিতা আয়োজন কৰা হৈছে য'ত মোৰ গানৰ প্ৰতিযোগিতা হ'ব। আপোনালোকে তাত প্ৰতিযোগী হিচাপে আহিবলৈ পাৰিব আৰু মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা জনাইছোঁ। আৰু অনুষ্ঠানটোৰ নাম হৈছে গানে কি আনে। সকলোকে মৰম জনাইছোঁ, সকলোৱে আহক, ইয়াত অংশগ্ৰহণ কৰক। থেংক ইউ ভেৰি মাছ, লাভ ইউ। আপোনাৰ ঘৰখন আৰু অফিচ চালে চকুৰুৱাকৈ সজাওক। আজি আহক সকলো ধৰণৰ অত্যাধুনিক ফাৰ্নিচাৰৰ বাবে চিটি ফাৰ্নিচাৰ 6 মাইল গুৱাহাটী। আমাৰ ঠিকনা 6 মাইল পাঞ্জাবাৰী ৰোড, পুৰবিতাৰীৰ সন্মুখত, গুৱাহাটী। আমাৰ যোগাযোগ নম্বৰ 9435013969।